আপোনালোকে বাৰু আপোনালোকৰ মোবাইল ফোনটো লৈ খুবেই চিন্তিত নেকি? আপোনালোকে বাৰু আপোনালোকৰ মোবাইল ফোনটো 2 বা 3 ঘণ্টা মূৰে চাৰ্জ থাকিব লাগে নেকি? চিন্তা নকৰিব বন্ধুসকল, মই আপোনালোকৰ বাবে লৈ আহিছোঁ আজি 12টা টিপছ যিকেইটা ব্যৱহাৰ কৰিলে আপোনালোকে আপোনালোকৰ মোবাইল ফোনটো এবাৰ চাৰ্জ দিয়ে 30 to 40% বেছি ব্যৱহাৰ কৰিব পাৰিব। নমস্কাৰ বন্ধুসকল, মই পাৰ্থ স্বাগতম জনাইছোঁ আপোনালোকৰ চেনেল আনবক্সিং টেক অসম নামৰ চেনেলটোত। তো বেছি দেৰি নকৰোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটা কথা কওঁ যে আপোনালোকে যদি এই ভিডিঅ'টো সম্পূৰ্ণকৈ চায় তেতিয়াহে আপোনালোকে সম্পূৰ্ণকৈ কথাবোৰ বুজি পাব, ঠিক আছে? তো বেছি দেৰি নকৰোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই বহুত মানুহ দেখিছোঁ তেওঁলোকে কি কয়, তেওঁলোকৰ নিজৰ স্ক্ৰীনৰ যিটো ব্ৰাইটনেছটো কি কয়, তেওঁলোকে গোটেই ফুল দি থয়, ফুল দি থয়। তেতিয়া কি হয় আপোনালোকক এটা কথা কওঁ যে মানে কি হয়, মোবাইলটাৰ 30 to 40% বেটেৰী মোবাইলৰ ডিছপ্লেখনেই খাই পেলাই, গম পাইছেনে? মোবাইলৰ ডিছপ্লেখনেই 30 to 40% বেটেৰী খায়। তো তেনে ক্ষেত্ৰত যদি আপোনালোকে যদি মোবাইলটোৰ ডিছপ্লেখনৰ ব্ৰাইটনেছটো যদি 100 মানে ফুল দি থয়, তেতিয়া ভাবো আপোনালোকে কিমান বেটেৰী খাব, গম পাইছেনে? আপোনালোকে কি কৰিব, তাতকৈ আপোনালোকে মেনুৱেলি সেইটো ব্ৰাইটনেছটো কমাই ল'ব। মানে কি হয়, যিটো ব্ৰাইটনেছ দিলে আপোনালোকে ভালকৈ দেখি পায়, মানে ক্লিয়াৰলি দেখি পায়, সেইটো ব্ৰাইটনেছ দি ল'ব নিজে সেইবিলাক আপোনালোকে অটো ব্ৰাইটনেছটো অন কৰি নিদিব। অটো ব্ৰাইটনেছ অন কৰিলে কি হ'ব, মোবাইলৰ যিখন চেঞ্চৰ আছে, মানে কি হয় মোবাইলটোৰ চাৰিওফালে মানে কিমানটো পোহৰ আছে চাই মেলি মানে মোবাইলৰ ব্ৰাইটনেছটো নিজে মিলাই লয়। সেইটো অন কৰি দিলে কি হয়, চেঞ্চৰটো অন হৈ গ'লেই তো বেটেৰীটো বেছিকৈ খাব, গম পাইছে নহয়? সেইকাৰণে অটো ব্ৰাইটনেছ অন নকৰিব। আপোনালোকে যিমানটো ব্ৰাইটনেছ নালাগে আপোনালোকে নিজৰ হাতৰ আঙুলিয়ে মিলাই ল'ব। মোবাইল ফোনৰ ছেটিংছত এটা অপশ্যন আছে বেকগ্ৰাউণ্ড ডাটা ৰেষ্ট্ৰিক্ট বুলি, যিটো অপশ্যনটো অন কৰিলে আপোনালোকৰ কি হয়, বেকগ্ৰাউণ্ডত যিখিনি এপ চলি থাকে সেইখিনি বন্ধ হৈ যায়। তো মানে কি হয়, বেটেৰী কনজাম্পশ্যনটো বহুতেই কমি যায়। আপোনালোকে এইটো যদি অন কৰি দিয়ে, বেকগ্ৰাউণ্ড ডাটা ৰেষ্ট্ৰিক্টটো যদি অন কৰি দিয়ে, আপোনালোকে বেটেৰী 4 to 5% বেটেৰী আপোনালোকে বচাই দিবই। তো মানে কি হ'ব, বেকগ্ৰাউণ্ড ডাটা ৰেষ্ট্ৰিক্ট বুলি যিটো অপশ্যন আছে সেইটো যিমানটো পাৰে অন কৰি থ'ব। আমাৰ মোবাইলটোত কিছুমান অপশ্যন মানে অন হৈ থাকে, ধৰি লওক আপোনালোকৰ ৱাইফাই হৈ গ'ল, ব্লুটুথ হৈ গ'ল, গম পাইছে? ৱাইফাই, ব্লুটুথ আৰু লোকেশ্যন হৈ গ'ল, এনেকুৱা কিছুমান অপশ্যন থাকে। সেই অপশ্যনখিনি আপোনালোকে যিমানটো পাৰে অফ কৰি থ'ব, তেতিয়াও আমাৰ বেটেৰী কনজাম্পশ্যনটো বহুতেই কমি যাব আৰু বেটেৰী লাইফটো আমি বেছিকৈ পাম, ঠিক আছে? বৰ্তমান সময়ততো ফেচবুকটো চবৰে আছেই, আৰু ফেচবুক আছে মানে আপোনালোকে ফেচবুক এপটো চাগে ইউজ কৰে। কিন্তু মই কওঁ ফেচবুক এপটো আপোনালোকে ইউজ নকৰিব পৰাপক্ষত, কাৰণ সেইটোৱে বহুত বেটেৰী কনজাম্পশ্যন কৰে, গম পাইছেনে? বহুত বেটেৰী খায়। তো তাৰ সলনি আপোনালোকে ইউজ কৰিব পাৰে ফেচবুক এপৰ লাইট ভাৰ্চনটো। ফিচাৰ্ছ একেখিনিয়ে পাব ফিচাৰ্ছ। সেইকাৰণে আপোনালোকে কি কৰিব, ফেচবুক এপটো ইউজ নকৰি ফেচবুক লাইটটো ইউজ কৰিব। ফিচাৰ্ছ একেখিনিয়ে পাব, চিন্তা কৰিব নালাগে। আপোনালোকৰ মোবাইল ফোনত থকা যিখিনি এপ আছে সেই গোটেইখিনি এপ ৰেগুলাৰলি আপডেট দিব। কাৰণ কেলৈ কৈছোঁ, আপোনালোকৰ মোবাইল ফোনৰ যিখিনি এপ আছে সেই এপখিনি ৰেগুলাৰলি মান্থলি বা উইকলি আপডেট হৈ থাকে, যাতে সেই এপখিনিয়ে বেটেৰী কনজাম্পশ্যনটো কমকৈ কৰে। সেইকাৰণে মানে ৰেগুলাৰলি আপডেট দিয়া হয়, আৰু বহুত ছিকিউৰিটিৰ কাৰণে আপডেট দিয়া হয়। বহুতে কি কৰে, তেওঁলোকৰ ৱালপেপাৰ যিখিনি আছে সেই ৱালপেপাৰখিনি লাইভ ৱালপেপাৰ ইউজ কৰে, গম পাইছে? লাইভ ৱালপেপাৰ ইউজ কৰিলে কি হয়, বেটেৰীটো মানে বেছিকৈ খায়। তো সেইকাৰণে কি কৰিব, আপোনালোকে চিম্পল যিখিনি ষ্টিল ৱালপেপাৰ থাকে সেইখিনি ইউজ কৰিব। নহ'লেও তাতকৈ আপোনালোকে ভাল কৰিব পাৰে ডাৰ্ক যিখিনি ৱালপেপাৰ থাকে সেইখিনি ইউজ কৰিব। তেতিয়া বেটেৰী কনজাম্পশ্যনটো বহুত ধৰণে কম হয়, গম পাইছেনে? আগতে আমি কি কৰোঁ, বেটেৰীটো অলপ বেছি দেৰি যাওক বুলি বেটেৰী ছেভাৰ কিছুমান এপ ডাউনলোড কৰি লওঁ, থাৰ্ড পাৰ্টি এপ প্লে ষ্ট'ৰৰ পৰা। কিন্তু আজিকালি স্মাৰ্টফোনবিলাকত কি হ'ল, বেটেৰী অপটিমাইজেশ্যনৰ অপশ্যনটো লগতে দিয়া হ'ল, সেইকাৰণে ভাল হ'ল। তো আপোনালোকে চেষ্টা কৰিব যে বেটেৰী অপটিমাইজেশ্যনৰ যিটো মানে অপশ্যন আছে সেইটো যাতে অন কৰি থয়। সি মানে কি কৰে, আমাৰ বেকগ্ৰাউণ্ডত যিখিনি মানে এপ চলি থাকে সেইখিনি মানে বন্ধ কৰি দিয়ে, গম পাইছেনে? তো সেইকাৰণে বেটেৰীটো কনজাম্পশ্যনটো কম হয়। তো যিমানটো পাৰে বেটেৰী অপটিমাইজেশ্যনৰ যিটো অপশ্যন আছে সেইটো অন কৰি ৰাখিব। এতিয়া আহোঁ মেইন কথা, চাৰ্জিঙত। আপোনালোকে কি কৰিব, মোবাইল ফোনটো যেতিয়া মানে ধৰি লওক আপুনি 40 হ'ল চাৰ্জ দিলে, আকৌ 50 হ'ল এৰুৱাই দিলে, আকৌ 70, আকৌ ধৰি লওক আপুনি 60 চাৰ্জ দিলে, আকৌ 90 নোহোৱাৰ আগত বা 80তে এৰুৱাই দিলে। এনেকৈ চাৰ্জ নিদিব। তাতকৈ আপোনালোকে কি কৰিব, আপোনাৰ মোবাইল ফোনটো ধৰি লওক 15 বা 20 চাৰ্জলৈ আহিলে, আপোনালোকে ডাইৰেক্ট ফোনটো লগাব। ফোনটো আপোনালোকে 90% হ'বলৈ দিব, তাৰপিছত এৰুৱাব, ঠিক আছে? 100 হ'বলৈ দিব, 90% হ'বলৈ দিব, 15 পৰা 90 হ'বলৈ দিব, তাৰপিছত এৰুৱাই দিব ফোনটো। 100 হ'বলৈ কেতিয়াও নিদিব। 100 হ'লে মোবাইল ফোনৰ বেটেৰীটো বহুত কষ্ট পায়, ঠিক আছে? হিট বেছিকৈ উদ্ভৱ হয়। হিটটো জানে আপোনালোকে বেটেৰীৰ কাৰণে কিমান বেয়া। তো সেইকাৰণে কি কৰিব, 15 পৰা 90 হ'বলৈ দিব, 90 হওঁতে এৰুৱাই দিব চাৰ্জাৰ পৰা। লগত কৈ গ'লোঁ মই গোটেই এপখিনি আপডেট দিবলৈ, সেইবুলি আপোনালোকে মই কৈ থওঁ আপোনালোকক যে অটো আপডেট যিটো অপশ্যন থাকে প্লে ষ্ট'ৰত সেইটো অফ কৰি থ'ব। মানে কেলৈ কৈছোঁ, ধৰি লওক আপুনি ক'ৰবালৈ গ'ল, 30% বেটেৰী আছে, ঠিক আছে? কিন্তু আপোনালোকে ঘৰ পোৱালৈকে বেটেৰী থাকিব লাগে, গম পাইছেনে?
কিন্তু সেই সময়তে আহি গ'ল আপোনালোকৰ ফেচবুক এপৰ আপডেট মোবাইলতো গম নাপায় আপোনালোকৰ চাৰ্জ গম পায় কিন্তু সিটো আপডেট দিবই কাৰণ তাৰ অটো আপডেট অপশ্যনটো অন কৰি থোৱা আছে আপোনালোকে সিটো চলি থাকিব বেকগ্ৰাউণ্ডত ন সেইকাৰণে বেটেৰীটো খাবই সেইকাৰণে আপোনালোকে কি কৰিব অটো আপডেটটো সদায় বন্ধ কৰি থ'ব গম পাইছে যেতিয়া আপোনালোকে সময় পায় তেতিয়া গোটেইখিনি আপডেট দি ল'ব বহুত মানুহে এটা ভুল কৰে যে কিপেডখন দবালে যে আমাৰ তিতা মাত দিয়ে বা কিপেডখন টিপিলে যে ভাইব্ৰেট হয় গুণ বাজি থাকে যে সেইটো মানে যিমানটো পাৰে অফ কৰি থ'ব সেইটো আমাৰ বহুত বেটেৰী খায় এতিয়া আমাৰ লাষ্ট অপশ্যনটো হৈছে স্ক্ৰীন টাইম আউট আপোনালোকে চাগে গম পায় স্ক্ৰীন টাইম আউট মানে কি তথাপি মই কৈ দিওঁ যে আপোনালোকে মোবাইল ফোনটো ইউজ কৰিলে তাৰপিছত ছাইডত থৈ দিলে মোবাইল ফোনটো যে নিজে নিজে অফ হৈ যায় যে সেইটো হৈছে স্ক্ৰীন টাইম আউট তো আপোনালোকে সেই স্ক্ৰীন টাইম আউটটো এটলিষ্ট মানে 15 to 30 ছেকেণ্ডৰ ভিতৰতে থ'ব 1 মিনিটতকৈ 30 ছেকেণ্ডতকৈ ওপৰত নাৰাখিবই সেইখিনি আছিলে আপোনালোকৰ যদি কিবা কিবি লাভ হ'ল এই ভিডিঅ'টো চাই তো আপোনালোকে 2 বা 3 দিন ইউজ কৰক মোৰ টিপছখিনি যদি ফলাফল পায় তেতিয়াহ'লে আহি পিনে আকৌ ক'বহি কমেণ্ট বক্সত যে মোৰ কিবা এটা লাভ হ'ল আৰু যোৱাৰ আগতে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব যিটো ক'বলৈ কৈছোঁ আৰু আগলৈ যদি মোৰ ভিডিঅ' চাব বিচাৰে তো ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আনবক্সিং টেক অসম চেনেলটোত আকৌ আহিম টিপছ এণ্ড ট্ৰিক্সৰ নতুন এটা ভিডিঅ' লৈ তো লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ